বিজয়ার সন্ধ্যা দেবী দুর্গাক বিসর্জন। ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা দেৱী দুৰ্গাক অশ্ৰুসিক্ত নয়নেৰে বিসৰ্জন। ৰাজ্যৰ উজনিৰ পৰা নামনিলৈ সৱত্ৰ বিজয়া দশমীৰ পুৱাই দেৱীৰ চৰণত সেৱা জনাই পৰম্পৰাগতভাৱে মহিলাসকলে সেন্দুৰৰ ৰং খেলি আনন্দ উল্লাস কৰা দেখা যায়। দেৱী বিসৰ্জনৰ বাবে ঢাক ঢোল বজাই আনন্দ উল্লাস কৰি সুশৃংখলিতভাৱে লৈ যোৱা হয় নৈ ঘাটলৈ। মহানগৰীৰ প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া কাছমাৰী পাণ্ডু চুনচালি নুনমাটি বশিষ্ঠ ঘাটত দিয়া হয় মৃন্ময়ী দুৰ্গাক বিসৰ্জন। যোৰহাট, লখিমপুৰ, নগাঁও, শিলচৰ, ধুবুৰী আদিৰ লগতে ৰাজ্যৰ আন বহু সৰোবৰ নদী পাৰ ঘাটত অগণন ভক্তৰ উপস্থিতিত দিয়া হয় দেৱীৰ বিসৰ্জন। এনেদৰে সমগ্ৰ ৰাজ্যত শাৰদ বন্দনাৰে সৃষ্টি হোৱা উদুলি মুদুলি পৰিৱেশৰ অন্ত পৰে আজি। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।